নমস্কাৰ মোৰ অংকিতা ৰেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ' লৈ আজি মই আপোনালোকৰ ওচৰত সেই বি কেইজোৰমান মেখেলা চাদৰ লৈ আনিছোঁ নিশ্চয় আপোনালোকৰ মন পচন্দৰ হ'ব কাৰণ যিহেতু হেভি ডিজাইনৰ হয় হেভি ডিজাইনৰ হ'লে সকলোৱে পচন্দ কৰে বা ভালে পায় সেই সেই ভিডিঅ'টো অলপ দীঘলীয়া হ'ব তথাপিও আপোনালোকে সম্পূৰ্ণকৈ চাব মই গোটেইখিনি এই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম ইয়াৰ হ'ল বহল ডাঙৰ দীঘল গোটেইখিনি মই ভিডিঅ'টোৰ জৰিয়তে জনাই দিম সেইখিনি ভিডিঅ'টো অকণ স্কিপ নকৰাকৈ গোটেইখিনি চাব প্ৰথমতে মই যিযোৰ কাপোৰ দেখাই আছোঁ এইযোৰৰ দিশটো হৈছে কলাবানীটো বৈ দিয়া হৈছে বেঙুনীয়া ৰং বগা আৰু হালধীয়া ৰংটোৰে বৈ দিয়া হৈছে আহাৰ এনেকুৱা মানে প্ৰথমতে মই দেখাইছিলোঁ এদিন এনেকুৱা ৰঙৰ মেখেলা চাদৰ ইমান বেছি মানে ৰিকুৱেষ্ট আহি মানে আহিছে যে এই মেখেলা চাদৰযোৰৰ এনেকুৱা আৰু লাগে এনেকুৱা এতিয়া ছেইম ডিজাইনৰ দুই পিছ বনোৱা হৈছে আৰু যদি লাগে আপোনালোকক আৰু বনাই দিব পাৰিম এতিয়া কোনে অৰ্ডাৰটো দিছিলে সেইটো মই পাহৰি গ'লোঁ সেয়েহে ভিডিঅ'ৰ যোগেদি মই জনাই দিছোঁ যদি আপোনালোকৰ এই কাপোৰযোৰ মন পচন্দৰ হয় তেনেহ'লে আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব এতিয়া ষ্টকত দুই পিছ আছে তথাপিও যদি আপোনালোকক যিমানখিনি প্ৰয়োজন দহযোৰ মানলৈকে দিব পাৰিম যিহেতু শালত এতিয়াও কাপোৰ আছে আৰু সেয়েহে যদি আপোনালোকৰ মন পচন্দ হয় অৰ্ডাৰ কৰিব বৰ্তমান মই ডিব্ৰুগড়ত আছোঁ মোৰ অৰিজিনেল ঘৰ ৰঙিয়া পুথিমাৰী কামৰূপ ডিষ্ট্ৰিক্ট কিন্তু যিহেতু মই এতিয়া ডিব্ৰুগড়ত আছোঁ সেয়েহে আপোনালোকে কেছ অন ডেলিভাৰী ল'বলৈ গ'লে ডিব্ৰুগড় চকী ডিঙি ডি চি অফিচৰ ওচৰে পাঁজৰে এইখিনিহে কেছ অন ডেলিভাৰী ল'ব পাৰিব ইয়াতকৈ দূৰৰ হ'লে মই কুৰিয়া ব্লুডাৰ্টৰ জৰিয়তে আৰু চাৰ্ভিচ নাথাকিলে স্পীড পোষ্টত পোষ্ট অফিচৰ জৰিয়তে পঠাব পাৰিম কুৰিয়া চাৰ্জ এশ দহ টকাতে এক্সট্ৰা হ'ব এয়া চাব এনেকুৱা ছেম ডিজাইনৰ দুই পিছে হ'ব আপোনালোকৰ নিশ্চয় ভাল লাগিব মাত্ৰ দুজনে ল'ব পাৰিব এতিয়া আৰু যদি আপোনালোকে বিচাৰে তেনেহ'লে বনাই দিব পাৰিম শালত কাপোৰ আছে নেক্সট মই আন এযোৰ মৰমলগা মেখেলা চাদৰ দেখাই আছোঁ এয়া চাব ইয়াৰ দিশটো হৈছে ক'লা বানীটো বুই দিয়া হৈছে সেউজীয়া আৰু আচলত দিয়া হৈছে ক'লাবুই বগা আৰু হালধীয়া ৰংটোৱেই বুটাখিনি দিয়া হৈছে বহুত বেছি মৰমলগা হয় আৰু এই কাপোৰযোৰত চাইড পতি বা পাৰিৰ কোনো প্ৰয়োজন নাই ছাইডলৈকে বুটাখিনি দিয়া হৈছে আজিকালি বেছিভাগ কিনা কাপোৰ বা বোৱা কাপোৰত ফিক্স চাইড পতি দিয়া যায় মানে চাইড পুটিকেইটা যেতিয়া লগাই ল'ব তেতিয়া আকৌ এক্সট্ৰাকৈ খৰচ হয় এটা সেয়েহে আজিকালি বেছিভাগ তেনেকুৱাই কৰা যে এক্সট্ৰাকৈ চাইড পতি দিয়াতকৈ ফিক্স চাইড পুতি প্ৰতি দিয়া যায় কিন্তু ব্লাউজ পিচ নাই কাৰণ ব্লাউজ পিছ আনিলে কাপোৰযোৰৰ প্ৰাইচটো বহুত বেছি হৈ যাব কাৰণ সকলোৱে মানে তেনেকুৱা ব্লাউজ নিপিন্ধে বা নিচিলায় তেনেকুৱা হয় সেয়েহে মই এইকেইযোৰ কাপোৰত ব্লাউজ পিচ লৈ অনা নাই মাত্ৰ এযোৰতে আপোনালোকৰ ব্লাউজ পিছ চাইড প্ৰতি পাই যাব মই দেখাই দিম সেইযোৰ মেখেলা চাদৰো সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব ইয়াৰ নেক্সট মেখেলাখন দেখাই আছোঁ আহল বহল ডাঙৰ দীঘল আছে ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ যদি আপোনালোকৰ মানে ভাল লাগে বা মন পচন্দ হয় সোনকালে বুকিং কৰিব যিহেতু বোৱা কাপোৰ বহুত বেছি সোনকালে বুকিং হৈ যায় এনেকুৱা এইটো ডিজাইনৰ এতিয়া এক পিছে হ'ব যদি আপোনালোকে বিচাৰে বনাই দিব পাৰিম নেক্সট আপোনালোকক আন এযোৰ মেখেলা চাদৰ দেখাই আছোঁ এইযোৰ চাব এনেকুৱা মাজতে আনিছিলোঁ কিন্তু ডিজাইনটো অলপ বেলেগ আছিল কালাৰটোও চেম হয় কিন্তু এইযোৰৰো বহুত বেছি ৰিকুৱেষ্ট আছিল এনেকুৱা পাব আপোনালোকে বগা আৰু ৰঙা ৰঙটোৰ বুটাখিনি দিয়া হৈছে আহল বহল ডাঙৰ দীঘল আছে মই মোৰ নিজৰ কাঠ লৈ দেখাই দিছোঁ এতিয়ালৈ যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থ'ব কাষতে থকা ঘণ্টেটো বজাই থ'ব যাতে মই ভিডিঅ' মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পায় কিয়নো কেতিয়াবা মই অফাৰ প্ৰাইজত মেখেলা চাদৰবোৰ লৈ লওঁ আপোনালোকৰ মাজলৈ সেই অফাৰ প্ৰাইজত পাবৰ বাবে চেনেলটো পলম নকৰি এতিয়াই ছাবস্ক্ৰাইব কৰি থ'ব আৰু সন্ধিয়া ছয়টাৰ পৰা সাতটাৰ ভিতৰত ভিডিঅ'বিলাক আপলোড কৰা হয় সেয়েহে আপোনালোকে চেনেল ছাবস্ক্ৰাইব নকৰিলে হয়তো সোনকালে নাপাব বা কেতিয়াবা মন পচন্দৰ কাপোৰযোৰো বুকিং হৈ যাব পাৰে সেয়েহে চেনেলটো ছাবস্ক্ৰাইব বা কণ্টেণ্টটো প্ৰেছ কৰি ধৰিলে তেতিয়া আপোনালোকে সোনকালে ন'টিফিকেশ্যনবোৰ পাই যাব সেয়া চাব এইযোৰ হৈছে এনেকুৱা ধৰণৰ ইয়াৰ দিগটো কলা বাণীটোবোৰ দিয়া হৈছে চাৰ্ফ ৰং নেক্সট মই আন এযোৰ মেখেলা চাদৰ দেখাই আছোঁ এতিয়া মই ব্লাউজ পিছ আৰু ছাইড প্ৰতি থকা মেখেলা চাদৰযোৰ আপোনালোকক দেখাম এইযোৰ চাব ইয়াৰ দিশটো হৈছে ৰঙা বাণীটো বুই দিয়া হৈছে কমলা ৰং খুব বেছি ধুনীয়া এটা কালাৰ মানে চাইনিং এটা আহিছে ইয়াত পাটসূতা ব্যৱহাৰ কৰা হৈছে ইয়াৰ দিশটো হৈছে পদ্মিনী সূতা আৰু বাণীটো বুই দিয়া হৈছে পাটসূতা কলা ৰংটোতে বুটাখিনি দিয়া হৈছে বহুত বেছি হেভি ডিজাইনৰ এযোৰ মেখেলা চাদৰ এইযোৰ মেখেলা চাদৰ আপোনালোকে কিবা বিয়া বা তেনেকুৱা উৎসৱ পাৰ্বণত পিন্ধিব পাৰিব বহুত বেছি মেহনত কৰি এই কাপোৰযোৰ বনাই দিয়া হৈছে আৰু মাজৰ বুটাটো মানে বেছি সৰু নহয় মাজো মানে তেনেকুৱাকৈ দিয়া হৈছে যিটো মধ্যম হয় সেইটো বুটা দিয়া হৈছে বেছি ডাঙৰো নহয় সৰুও নহয় আৰু বহুত বেছি ধুনীয়া হয় আৰু এই কাপোৰযোৰ যদি আপোনালোকে ৰাফ ইউজ কৰে বা ডেইলি ইউজ কৰি ধুও দিয়ে তেতিয়াও কোনো বেয়া নহয় যিহেতু যিটো আমাৰ থাইলেণ্ড বা কৰিশ্মা পাটসূতা সেইটো সূতা বৈ দিয়া হৈছে সেয়েহে কোনো ধৰণৰ এই কাপোৰযোৰ বেয়া নহয় আৰু যিহেতু ৰঙাত বৈ দিয়া হৈছে বহুত বেছি পাট কাপোৰৰ নিচিনা এটা চাইনিং আহিছে মানে এইটো কালাৰ বহুত বেছি ভাল লাগে আপোনালোক যদি কোনোবা শিপিনীয়ে ভিডিঅ'টো চাই আছে বা নতুনকৈ মানে কাপোৰ বৰ্তমান কৰিছে বা আপোনালোকৰ যি যদি বাতিত মানে ৰঙা আছে আপোনালোকে কমলা গোলপীয়া এনেকুৱা ধৰণৰ মানে কালাৰকেইটা বোলে বহুত বেছি ভাল লাগে ৰঙাত মেটচ কৰে আৰু এয়া চাব এইটো হ'ব ইয়াৰ ব্লাউজ পিচ আহল বহল ডাঙৰ দীঘল আছে এইকেইটা হ'ব ইয়াৰ চাইডপুটি ছাইডপুটিকেইটা মই জুমকৈ দেখাই দিছোঁ তাত লতা টাইপত কলকা টাইপত দিয়া হৈছে যিহেতু সেই কাপোৰযোৰ বহুত হেভি যেতিয়া আপোনালোকে ছাইডপতি চিলাই ব্লাউজটো চিলাই ৰেডি কৰি পিন্ধিব বহুত বেছি মৰম লগা এযোৰ হাতেবোৰ মেখেলা চাদৰ হ'ব বহুত বেছি ধুনীয়া আৰু তেতিয়া গম নাপাব যে এইযোৰ মানে বোৱা কাপোৰ নেক্সট মই আন এযোৰ চাৰ্ফ ৰঙৰ মেখেলা চাইডত দেখাই আছোঁ আচলত বৈ দিয়া হৈছে চাৰ্ফ ৰংটো আৰু বাকীখিনি বুই দিয়া হৈছে হালধীয়া ৰংটো আৰু এই কাপোৰযোৰতো মানে ছাইডলৈকে বুটাখিনি দিয়া হৈছে একেবাৰে ঘন ঘনকৈ মানে চাইড পুত ছাইড প্ৰতি নিচিনাকৈ সেয়েহে ছাইডপতি বা পাৰিও কোনো প্ৰয়োজন নাই বগা আৰু ক'লা ৰংটো ব্যৱহাৰ কৰি বুটাখিনি দিয়া হৈছে খুব ধুনীয়াকৈ আৰু এয়া চাব ডিজাইনটো দিয়া হৈছে এনেকুৱা ধৰণৰ বহুত বেছি মৰম লগা হয় এই কাপোৰযোৰ ভাল লাগিছে আপোনালোক যদি কোনোবা বয়সস্থ আছে তেতিয়াও পিন্ধিব পাৰিব বা নতুন কইনা আছে তেতিয়াও পিন্ধিব পাৰিব কাৰণ কাপোৰযোৰ বহুত বেছি মানে ধুনীয়া হয় কালাৰটো দুটা চাইনিঙৰ হয় কাপোৰযোৰ এয়া চাব মই খুব ধুনীয়াকৈ দেখাই দিছোঁ নেক্সট ইয়াৰ মেখেলাখন দেখাই আছোঁ কাপোৰবিলাক আচলতে মই খুব ধুনীয়াকৈ ইয়াৰ আহল বহল ডাঙৰ দীঘল দেখাই থৈ দিওঁ আপোনালোকৰ যদি কিবা কনফিউজ ৰৈ যায় তেনেহ'লে এই নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰিব পাৰিব বা হোৱাটছআপত মেছেজো কৰিব পাৰিব এইখন হ'ব ইয়াৰ মেখেলাখন খুব ধুনীয়াকৈ মই দেখাই দিছোঁ মই আগতেও জনাইছিলোঁ মই মই যিহেতু পাঁচ ফুট দুই ইঞ্চি আছোঁ মই মেখেলাবিলাক মই মোৰ নিজৰ মই গাত লৈ দেখাই দিওঁ সেই হিচাপত আপোনালোকে অনুমান কৰিব যে আপোনালোকৰ তাত হয় নে নহয় হয়তো কিছুমান বহুত বেছি ওখ থাকিব পাৰে বা তেনেকুৱাকৈ প্ৰব্লেম পোৱা নাই কাৰণ মোৰ কাপোৰবিলাক আহল বহল বা ডাঙৰ দীঘল থাকে কেতিয়াবা কিছুমান প্ৰব্লেমৰ কাৰণে অলপমান ছুটি হয় সেইটো মই ভিডিঅ'ৰ যোগেদি জনাই দিওঁ এয়া চাব ইয়াত হালধীয়া আৰু ক'লা ৰংটো ব্যৱহাৰ কৰি বুটাখিনি দিয়া হৈছে এই কাপোৰযোৰতো হালধীয়া ৰংটো বুই দিয়া হৈছে চাৰ্ফ ৰংটো খুব ধুনীয়া এটা কালাৰ আহিছে আৰু ফুলৰ আঁচলৰ ডিজাইনটো মই দেখাই দিম আচলৰ ডিজাইনটো খুব ধুনীয়াকৈ এনেকৈ মানে থোকা টাইপত দিয়া হৈছে ক'লা আৰু হালধীয়া ৰংটো ব্যৱহাৰ কৰি এয়া চাব মই মোৰ নিজৰ গাত লৈ দেখাই দিছোঁ আৰু মই জনাওঁ যে বহুতেই মোৰ মেখেলা চাদৰবোৰ মানে স্ক্ৰীণশ্বট লৈ বা কিবা তেনেকুৱা প্ৰকাৰে ফেচবুকত দি আছে মানে মোৰ পৰা পাৰ্মিশ্যন লৈ দিলে কথা নাই কিন্তু কেনেকুৱা হয় যে কিছুমান মানে ফেক একাউণ্ট থাকে হয়তো তেওঁলোক আপোনালোকক ঠগাবৰ কাৰণে দিব পাৰে তেনেকুৱা আপোনালোকে যাতে ঠগ বাজিৰ প্ৰবঞ্চনাৰ বলি হ'ব লগা নহয় সেইটো চাই চিতি কাপোৰ এযোৰ ল'ব কাৰণ মই এইটো দেখা পাইছোঁ সেইদিনা মই মানে ষ্টেটাছৰ যোগেদিও আপোনালোকক জনাই দিছোঁ আজিলৈ ইমানে ধন্যবাদ